Hello, good morning everyone. Good morning from Bongaigaon. Aji aso Bongaigaon aru aji ami rati poe gulai aso Kakoijan Abhayaranyale. Prithibi bikhyat golden monkey jot poa jay. Ai hole amar logot ase Rohinda. Rohinda amak loi gese dekha bole. Jitanjali ase. Bole bohen ase. Ti bahut lucky sake dekhi bole pam. Aru goi bile hai gom pam na. Dekhi bole pam na pam goi bile hai gom pam. Ta bolo Kakoijan Abhayaranyale jot golden monkey poa jay. Prithibi bikhyat. Aru sao ki man dekhi bole pam na pam. Let's start the video. I'm not here. Pavla, eh? ৰাতিপুৱা ৰাতিপুৱা আমি আৰম্ভ কৰিছো বঙাইগাঁও টাউনৰ পৰা ইয়াৰ পৰা প্ৰায় 14 কিলোমিটাৰ দূৰত্বত আছে কাকৈজান আৰু আমি আহিলে পালোহি এটা হাবিখন যিখন হাবিত আজি প্ৰায় 10-15 দিন ধৰি প্ৰায় 10-15 টা গোল্ডেন মংকি আছে এখন হাবিতে দাদাজনে খবৰ দিছিলে হেতু হিচাপতে আহিলে আমি পালোহি এই হাবিখন এটা দেখোনে নে দেখো আগুৱাই যাওঁ বলো হাই ইয়া ওপৰত ঘূৰি পৰিছে Hey, you look at the house. Hey, this is golden monkey. Hey, this. Man, pure dark, horn, dumb, dumb, god. আমি আহিলে ঘপককে হাবিখনৰ মাজত সোমাই দিয়াৰ কাৰণে বান্দৰখিনিৰ জাকটোৱে আমাক দেখা পাইলে ভয় খাই গ'ল অলপ দেৰি ৰৈ পলে চাওঁ আৰু সাকে ওচৰৰ পৰা দেখা পাম দেখিছে আমি পুৰা হাবিৰ মাজত আছো সোনালী বান্দৰ বিচাৰিলে বান্দৰকিটা একদম ওপৰত গছৰ ওপৰত গুচি গ'লগে আমাক দেখা পাইলে একদম গছৰ ওপৰলৈ গুচি গ'লগে আৰু সোনালী বান্দৰটো যেটো আছে মানে যেটো অভয়াৰণ্য আছে অভয়াৰণ্য পৰা ওলাই আহিলে আজিকালি মানুহৰ লগত থাকিব লৈছে মানে মানুহৰ লগত নহয় একচুৱেলি মানুহৰ ঘৰত যেহেতু আমাৰ এই অমিতা চমিতা এইবিলাক লাও চাও গছ থাকে যে সেই লাও চাও গছবিলাক বোলে খায় আৰু মানে ক'বলৈ গ'লে মানুহৰ লগত সহবাস কৰে বুলিয়ে ক'ব পাৰি কাৰণ আগতে পাহাৰৰ পৰা ওপৰত আছিলে কিন্তু এতিয়া আহি পেলাই পাহাৰটোলৈ একো বস্তু খাবলৈ নাই কাৰণে পূৰা মানুহৰ মানে ঘৰত বাৰী এনেকৈ আমাৰ যিজন দাদাই লৈ আহিছে তেখেতৰ বাৰীতে মানে বহুত দিনে মাহ মাহ ধৰি পেলাই থাকে তাৰপিছত আজি ৰাতিপুৱালৈকে তেখেতৰ বাৰীতে আছিলে তাৰপিছত এইখন হাবিলে গুচি আহিলে গতিকে কোনখিনিত আছে বহুত দূৰত আৰু এটা কথা অদ্ভুত যে এই দেখি থকা গোল্ডেন লাংগুৰটো পৃথিৱীৰ আটাইতকৈ প্ৰাচীৰ বান্দৰৰ জাতিৰ ভিতৰত এটা জাতি বুলি গম পাইছোঁ মানে ক'বলৈ গ'লে আমাৰ হনুমানৰ বংশধৰো হ'ব পাৰে হয় নহয় গম নাপাওঁ আৰু কিন্তু আটাইতকৈ প্ৰাচীৰ মানে জাতি আৰু এই গোল্ডেন লাংগুৰটো আমাৰ অকল পৃথিৱীৰ ভিতৰত অসমৰ এই বঙাইগাঁৱৰ এই স্থানত আৰু অসম আৰু ভূটান যি বৰ্ডাৰ আছে বৰ্ডাৰতহে অলপমান পোৱা যায় কিন্তু তাতকৈ বেছি ইয়াত পোৱা যায় আৰু প্ৰায় বিলুপ্তপ্ৰায় অৱস্থাত আছে সেইটো কাৰণে আজি আমি বহুত সৌভাগ্য বুলি ক'ব লাগিব যে এই বান্দৰটো ইমান ওচৰৰ পৰা আহি পেলাই দেখিবলৈ পাইছোঁ বা আপোনালোকক দেখাবলৈ পাৰিছোঁ এই সোণালী বান্দৰ পৃথিৱীৰ অকল দুখন ঠাইতে পোৱা যায় প্ৰথম হ'ল এয়া যি বঙাইগাঁৱত আজি দেখা পাই আছোঁ মই য'ত আছোঁ আৰু অসম আৰু ভূটান সীমান্তত খুব কম সংখ্যক থাকে সেইবাবে পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন লোক আহে সোণালী বান্দৰ চাবৰ বাবে এই ঠাইলৈ আৰু বহুত লোক ৰিচাৰ্চ কৰিবলৈও আহে কাৰোবাৰ যদি আমাৰ দৰে সৌভাগ্য হয় তেন্তে খুব কম সময়ৰ ভিতৰত এই সোণালী বান্দৰ দেখা পায় আৰু বহুত লোকে মাহ মাহ অপেক্ষা কৰি সোণালী বান্দৰ দেখা নাপায় সুদা হাতেৰে উভতি যাবলগীয়া হয় অঁ খুৰা খুৰা আছে এইফালে খুৰাই দেখা পাইছে খুৰাই ইয়াৰে স্থানীয় ব্যক্তি তেখেতৰ লগতো কথা পাতোঁ তেখেতে সেইফালৰ পৰা দেখা পাইছে বোলে মনে মনে গৈ পেলাই আমি সেইফালৰ পৰা চামগৈ
এই প্ৰজাতিৰ বান্দৰসমূহৰ গাটো সম্পূৰ্ণৰূপে সোণালী ৰঙৰ হয়। ডিচেম্বৰ আৰু জানুৱাৰী মাহমানত খুব বেছিকৈ গাৰ নোমবিলাক জিলিকি উঠে আৰু নেগুৰডাল খুব দীঘল হয় আৰু মুখখন আৰু হাতখন সম্পূৰ্ণৰূপে কোলা থাকে। আৰু আমি আছোঁ আমাৰ খুৰাৰ লগত, খুৰাই খুৰাই আমাক দেখাবলৈ মাতি আনিলে, অশেষ ধন্যবাদ। আপোনালোকৰ বাৰীতে থাকে ন? বাৰীতে থাকে, ইয়াতে থাকে। পাহাৰৰ ওপৰৰ পৰা কিমান দিনৰ কাৰণে নামি আহে? বহুত দিনৰ, পাহাৰত নাথাকিয়ে, ইয়াতে থাকে। পাহাৰত নাথাকে, নাথাকে। অঁ, সিহঁতৰ কাৰণে যিটো ৱাইল্ড লাইফ চেঞ্চুৰী বনাই দিছিলে, এইটো পাহাৰখন নহয় জানো? অঁ, কিমান দূৰ ইয়াৰ পৰা? ইয়াৰ পৰা বেছি দূৰ নহয়, অলপ আমাৰ এই যে হেৰি উজান ৰখাৰ পৰা, অঁ অঁ, 1 কিলোমিটাৰমান হ'বনে নাই? নাই, ইয়াৰ পৰা আমাৰ 4 কিলোমিটাৰ, 4 কিলোমিটাৰমান পাহাৰৰ পৰা নামি আহিছোঁ। আপোনালোকৰ বাৰীত থাকে? অঁ, বাৰীত থাকে। আচ্ছা আচ্ছা, এইটো এটাই নহয়, আৰু 2-3টা গ্ৰুপ আছে। অঁ, গ্ৰুপ আছে, গ্ৰুপ মানে গ্ৰুপ বনাই বনাই বেলেগ বেলেগকৈ থাকে? বেলেগ বেলেগ থাকে। এইটো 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 ইয়াতে ঘূৰিব আৰু এটা সিপিনে আছে। এটা মেইনলি কি খায়, যিবিলাক গছৰ কোং চোং সেইবিলাক? অঁ, এই খায়, যিবিলাক তিতা পাত, অঁ সেইবিলাকে খায়। তিতা পাত, সজিনা পাত, অঁ অঁ, ডিঙডিঙা, অঁ সেইবিলাক, এই খুব কম খায়। এনেই নৰ্মেল এই বান্দৰেটো কল একদম বেলেগ বান্দৰে কলে খায়, কিন্তু ইহঁতে অলপ কম খায়, সেনেকৈ ক্ষতি নকৰে পাব্লিকৰ। আপোনালোকেতো আপোনালোকৰ চাগে জন্ম পাই দেখি আহিছে নে এতিয়াহে আহিছে? পিছত আহিছে, বিছ বছৰ। ইয়াতো এনেকৈ গ্ৰুপ বান্ধি বান্ধি মানে যি মানুহৰ ৰেচিডেঞ্চ এৰিয়া আছে তাতে থাকে আহি, আৰু জেগাটুকুৰা অলপমান দেখিছেই গছ গছনি বেছি ঘনত্ব আছে ইয়াতে, এই জেগাটুকুৰাত বেছি ঘন হয় গছ গছনি সকলোফালে। আৰু এইফালে এজোপা কল লাগি আছে, কিন্তু কলজোপা খোৱা নাই এতিয়ালৈকে, কল নাখায় বোলে। গছৰ পাত চাত কুঁচু এইবিলাকে মেইন খাদ্য সিহঁতৰ। আৰু চব মোৰ পৰা প্ৰায় মাত্ৰ 10 মিটাৰমান দূৰত বান্দৰ এটা বহি আছে, মানে মানুহৰ লগত থাকি থাকি মানুহৰ লগত থকাৰ মানে এটা অভ্যাস হৈ গৈছে, মানুহলৈ ভয় নকৰে প্ৰথম কথা। এইবিলাক জেগাতে, এইফালে এইবিলাক জেগাতে মানে বিচৰণ কৰে, যিটো আমাৰ সোণালী বান্দৰ আছে। আৰু সেই এইটো হাইৱেতে ৰাস্তা ক্ৰছ কৰোঁতে কেতিয়াবা কাৰোবাৰ গাড়ীয়ে মহতিয়াই নিয়ে, মানে যিহেতু হাইৱে হয় আৰু তাৰ লগতে থাকে, এইটো দুখৰ বিষয়ে ক'বলৈ গ'লে অত্যন্ত, উপায় নাই। কিন্তু ইয়াতে এটা ধন্যবাদ দিব লাগিব, আমাৰ সেই খুৰা আছে লোকেল, তেখেতলোকে মানে নিজৰ যি ঘৰচীয়া জীৱ জন্তুৰ নিচিনাকৈ পোহে নাই, সেইটো তেনেকুৱাই ন, একো হানি চানিটো একো নহয়, একো নকৰে, নিজৰ ঘৰতে থাকে, নিজৰ ঘৰচীয়া জীৱ জন্তুৰ নিচিনাকৈ পোহা নিচিনাই হয় ক'বলৈ গ'লে। এতিয়া আমি চাই পেলাই ওলাইছোঁ আৰু, ভাল লাগিলে বহুত, ভাবিছিলোঁ মানে বহুত লাগি হ'ব লাগিব এইটো সি দেখা পাবলৈ। এতিয়া যিহেতু খুৰাই আমাক হেল্প কৰি দিলে যে ৰাতিপুৱা আজি 5টা বজাতে ফোন কৰিছে, হেৰি আছে ন বান্দৰ ঘৰৰ ওচৰতে আছে সি আহি পেলাই, সেইটো কাৰণে আজি আমি লাখি আৰু আমাৰ থৈ এতিয়া আপোনালোকক দেখাবলৈ সম্পূৰ্ণ সোণালী বান্দৰখিনি। আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু ৰবিৰাম দা, থেংক ইউ ছ' মাছ, ৰবিৰাম দা আহি দেখালে, আকৌ আহিম নিশ্চয়কৈ।